Hello, my dear students. আজি ক্লাছত class 7 mathematics or exercise 12.2 question number 3, 4 আৰু 5 এই তিনিটা প্ৰশ্নৰ উত্তৰ কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সট বুক লগত লৈ চাবা আমি আৰম্ভ কৰিবলৈ চেষ্টা কৰিছো question number 3 of exercise 12.2 of class 7 mathematics question number 3 কি কৈছে টেক্সট বুকটো তোমালোকে লৈ চোৱা বিয়োগ কৰা তাৰমানে ইয়াত কিছুমান বীজগণিত ৰাখি বা পদ দিয়া আছে এটাৰ পৰা আনটো বিয়োগ কৰিব লাগে তো কোৱেশ্চন নম্বৰ 3 1 2 মই প্ৰথমতে কৰিছো 5x স্কয়াৰ y ৰ পৰা ইমানৰ পৰা -7x স্কয়াৰ y বিয়োগ কৰিব লাগে কেনেকৈ বিয়োগ কৰিম আমি খুব ইজি মোৰ ছাত্ৰ-ছাত্ৰীসকল ধুনীয়াকৈ মনোযোগ দিয়া এতিয়া প্ৰথমতে আমাৰ 5x স্কয়াৰ y ইয়াৰ পৰা ইয়াক বিয়োগ কৰিব লাগে তো বিয়োগ কৰাৰ কথা কোৱাৰ লগে লগে মাইনাস চিন দিম কিন্তু যেটো বিয়োগ কৰিম তাৰ লগত এটা মাইনাস চিন আছে গতিকে আমি ইয়াক মাইনাস চিনটোক ভিতৰত সোমাই দিম এইটো হৈ গল তাৰমানে এইটো বিয়োগ আহিলে কৰ পৰা যে বিয়োগ কৰিব কৈছে আমাক বিয়োগ কৰা বুলি কৈছে গতিকে আমি বিয়োগ চিন দিবই লাগিব আৰু এই বিয়োগটো লগত থাকিব এইবাৰ তোমালোকে চোৱা দুটা বিয়োগ লগালগি ব্ৰেকেট দি প্লাই থাকিলে দুটা কিন্তু পূৰণ হিচাপে থাকে তো আমি ইয়াৰ আগৰ এটা ভিডিওত আলোচনা কৰিছিলো যে পূৰণৰ ক্ষেত্ৰত বিয়োগ আৰু বিয়োগ পূৰণ কৰিলে কিন্তু আমাৰ কি হয় প্লাস হৈ যায় বা যোগ হৈ যায় তো 5x স্কয়াৰ y এই দুটা পূৰণ হৈ আছে গতিকে ইয়াতে প্লাস হ'ব 7x স্কয়াৰ y এবাৰ 5x স্কয়াৰ y প্লাস 7x স্কয়াৰ y x স্কয়াৰ y তো এটা কি চলক এই দুটা চলক কিন্তু ইয়াতে কেইটা আছে সেম যেহেতু সদৃশ ৰাখি গতিকে 5 জন মানুহ আৰু 7 জন মানুহ মিলি পেলাই কি হ'ব 12 জন মানুহ তো 5টা x স্কয়াৰ y আৰু ইয়াতে 7টা x স্কয়াৰ y যোগ কৰিলে কি হ'ব 12টা x স্কয়াৰ y হ'ব তো 12x স্কয়াৰ y তো হৈ গল তো এটা হল আমাৰ কি 5x স্কয়াৰৰ পৰা -7x স্কয়াৰ y বিয়োগ কৰিলে আমাৰ 12x স্কয়াৰ y আহে এতিয়া তোমালোকে নোট ডাউন কৰা আৰু মই আৰু দুই এটা মান আলোচনা কৰিম 3 নম্বৰৰ বাকিখিনি তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা তো 3 মই আশা কৰো বুজি পাইছা তো মই 2 নম্বৰটো কৰি দিম 2 নম্বৰত কি কৈছে চোৱা 7xy ৰ পৰা কি বিয়োগ কৰিব লাগে 2xy এটো খুব ইজি তো আমি লিখিম 7xy ৰ পৰা বিয়োগ কৰিব লাগে 2xy সিম্পল 7 জন মানুহ যদি আহে তাৰ পৰা দুজন গুচি গ'ল তেতে 5 জন থাকিব তো 7টা xy ৰ পৰা 2টা xy মাইনাস তাৰ মানে 5টা xy থাকিব তো হৈ গ'ল খুব ইজি এইবাৰ মই তোমালোকক কৰি দিব চেষ্টা কৰিম 5 নম্বৰটো 5 number of 3 so question number 5 কি কৈছে 2m plus 3n ৰ পৰা ইমানৰ পৰা 2m square minus 3m plus 1 বিয়োগ কৰিব লাগে তাৰমানে এইখিনিৰ পৰা এইখিনি বিয়োগ কৰিব লাগে কেনে কৰিম অতি সহজ তুমি চোৱা 2m plus 3n যেহেতু বীজগণিত ৰাখি কেইবাটাও পদ আছে গতিকে আমি বিয়োগ কৰিলে বিয়োগ চিহ্নটো দি ল'ব লাগিব আৰু এইখিনিক আমি ব্ৰেকেটৰ ভিতৰত ল'ম m square minus 3m plus 1 তোমালোকে মনত ৰাখিবা যদি এটা বীজগণিত ৰাখিৰ পৰা আন এটা বীজগণিত ৰাখি বিয়োগ কৰিব লাগে যদি বীজগণিত ৰাখিবিলাক কেইবাটাও পদ থাকে তেতিয়াহলে বিয়োগ কৰা দৰকাৰ হলে বিয়োগ চিহ্ন দি পেলাই পিছৰ যেটো বীজগণিত ৰাখি হ'ব তাক কিন্তু ব্ৰেকেটত লিখিব লাগিব এটো মনত ৰাখিবা 2m plus 3n এবাৰ মাইনাস এটো হ'ব 2m স্কয়ার এবাৰ ব্ৰেকেটটো উঠাই দিয়াৰ লগে লগে মাইনাসটো এই মাইনাসক প্লাস কৰি দিব তোমালোকে গম পাইছাই নহয় পূৰণৰ ক্ষেত্ৰত মাইনাস আৰু মাইনাস মিলি পেলাই প্লাস হৈ যায় তো 3m আকৌ মাইনাস আৰু প্লাস মিলি পেলাই মাইনাস হৈ যায় 1 থাকিব
এইবাৰ চোৱা এবাৰ আমি কি কৰিম 2 নম্বৰ অংকত আমি আলোচনা কৰি আহিছিলোঁ যে সদৃশ পদবিলাক একেলগ কৰি আমি সৰল কৰিছিলোঁ গতিকে ইয়াত সদৃশ পদ বিচাৰিব লাগিব সদৃশ কোনটো 3m আৰু 2m সদৃশ তো 2m প্লাস 3m বাকিখিনি সদৃশ নহয় বাকিখিনি পিছত লিখি দিলেই হৈ যায় তো প্লাস 2n minus 2m square minus 1 এই দুটো তুমি প্লাস করে দিয়া 2m plus 3m is equal to 5m plus 2n minus 2m square minus 1 এটো হৈ গল এবাৰ তুমি অলপ সজাই লিখিব পাৰা যে 5m minus 2m square plus 2n minus 1 তেনেকৈ লিখিলেও হ'ব নিলিখিলেও হ'ব এইটোৱে কারেক্ট আনসার তো ইমানৰ পৰা ইমান বিয়োগ কৰিলে আনসার আহিব এইটো 5m plus 2n minus 2m square minus 1 আকৰো বুজিব পাৰিছা নোট ডাউন কৰি লোৱা এবার আমি আলোচনা কৰিম কোয়েশ্চন নাম্বার 8 3 8 নাম্বার কি কৈছে সোয়া 3x square minus 2x plus 1 or পড়া minus 4x square plus 5x plus 3 তার মানে এই বীজগণিত রাখিৰ পৰা এই বীজগণিত ৰাখিটো বিয়োগ কৰিব লাগে আগৰ নিচিনাই কৰিম সো 3x square minus 2x plus 1 মাইনাস দিলা পিছৰখিনি কিন্তু ব্ৰেকেটৰ ভিতৰত লিখিব লাগিব যেহেতু কেইবাটাৰ পদ আছে তো minus 4x square plus 5x plus 3 ব্ৰেকেট কমপ্লিট এবার সোয়া 3x square minus 2x plus 1 মাইনাস আর এই মাইনাস মিলিপ্লাই প্লাস হবো 4x square এই মাইনাস আর প্লাস মিলিপ্লাই মাইনাস হবো 5x এই মাইনাস আর প্লাস মিলিপ্লাই মাইনাস হবো 3 বুঝি পাইছা তো এতে আমি কি করিম সদৃশ পদবোৰ একেলগ কৰিম সদৃশ কি 3x square আর 4x square সদৃশ 3x square plus 4x square এবার 2x minus 2x আর minus 5x to সদৃশ এবার 1 আর 3 সদৃশ তো plus 1 minus 3 তো আমি কি কৰিলো সদৃশ পদবোৰ একেলগ কৰিলো এতিয়া আমি ক্যালকুলেশন কৰিম 3x square plus 4x square কিমান হ'ব 7x square 2x minus 5x minus তো minus 7x plus 1 minus 3 তার minus 2 এইটো হ'ব উত্তৰ তো 3x square minus 2x plus 1 or পৰা minus 4x square plus 5x plus 3 বিয়োগ কৰিলে আনসার আহিব 7x square minus 7x minus 2 মোৰ ছাত্ৰসকল আখৰ তোমালোকে বুজি পাইছা নোট ডাউন কৰি লোৱা এইবাৰ আমি আলোচনা কৰিম কোশ্চেন নম্বৰ 4 কোশ্চেন নাম্বার 4ত কৈছে সোয়া দুটা বীজগণিতের রাশির যোগফল 5x square plus 2x plus 1 এটা রাশি x square plus 5x plus 7 হলে আনটো রাশি উলিওয়া তার মানে দুটা বীজগণিত রাশির যোগফল তার মানে মই সংখ্যা দি বুঝাইছো যে দুটা সংখ্যার যোগফল যদি 8 হয় তারে এটা সংখ্যা যদি 5 হয় আনটো সংখ্যা কিমান তো 8 এর পৰা 5 বিয়োগ কৰিলে আনটো পোৱা যাব ইয়াতো সেম যেহেতু কোশ্চেন নাম্বার 4 তো দুটা বীজগণিতীয় রাশির যোগফল সমান সমান কি 5x square plus 2x plus 1 তো ইয়ারে এটা রাশি কি এটা রাখি এতে আমার দিয়া আছে কি x square plus 5x plus 7 তো আমি আনটো রাখি উলিয়া বলতাম ইয়ার পরে এক বিয়োগ করলে হবো তো অতএব
আনটো ৰাখি সমান সমান কি হ'ব এই 5x স্কয়ার প্লাস 2x প্লাস 1 মাইনাস এইটো x স্কয়ার প্লাস 5x প্লাস 7 বুঝি পাইছা যে দুটা সংখ্যাৰ যোগফল যদি 8 হয় এটা যদি 5 হয় আনটো কিমান 8 ৰ পৰা 5 বিয়োগ গতিকে দুটা ৰাশিৰ যোগফল এইটো এটা এইটো আনটো কিমান এইটোৰ পৰা এইটো বিয়োগ সিম্পল তো এইবাৰ তুমি আগৰ নিচিনা কৰা 5x স্কয়ার প্লাস 2x প্লাস 1 মাইনাস কি হ'ব x স্কয়ার এই মাইনাস 2 প্লাস অক মাইনাস কৰি দিব মাইনাস 5x এই মাইনাস 2 প্লাস অক মাইনাস কৰি দিব মাইনাস 7 এবার কি করিবা সদৃশ পদবোৰ একটাই করিবা তো আমি ডাইরেক্ট কৰিব পাৰো কিন্তু এতে আমি সদৃশ পদবোৰ একেলগ কৰি গৈ থাকিলে সময়ৰ কথা আছে এবাৰ 5x স্কয়ার আৰু x স্কয়ার মাইনাস গতিকে 4x স্কয়ার 2x প্লাস 5x মাইনাস তো মাইনাস 3x হ'ব মই অলপ শর্টকাট কৰিলো দুটা লাইন বাদ দি লিখিলো এতিয়া প্লাস 1 মাইনাস 7 দুটা সমাধান কৰিলে মাইনাস 6 বাদ এইটো হ'ব তাৰ মানে দুটা বীজগণিত ৰাশিৰ যোগফল যদি এইটো হয় তাৰে এটা যদি এইটো হয় আনটো হ'ব এইটো আৰু এইটো যোগ কৰিছো এইটো পাবা তোমাৰ ছাত্ৰ ছাত্ৰীসকল নোট ডাউন কৰি লোৱা আশা কৰো বুজি পাইছা এইবাৰ কোৱেশ্চন নম্বৰ 5 আলোচনা কৰিম নম্বৰ 5 ত কৈছে 7x plus 3y plus 1 পাবলৈ 2x plus 4y plus 7 ৰ পৰা কিমান বিয়োগ কৰিব লাগিব তাৰ মানে তোমাক যদি কোৱা যায় যে 5 পাবলৈ 10 ৰ পৰা কিমান বিয়োগ কৰিব লাগিব 5 এ বিয়োগ কৰিব লাগিব ইয়াত সেম কথাই কৈছে তো আমি কি কৰিম কোৱেশ্চন নম্বৰ 5 ত কোৱেশ্চন নম্বৰ 5 সলিউশন তো 7x plus 3y plus 1 পাবলৈ 2x plus 4y plus 7 ৰ পৰা কি বিয়োগ কৰিব লাগিব এইটোই বিয়োগ কৰিব লাগিব তো আমি লিখিম ইয়াত বিয়োগ কৰিবলগীয়া ৰাশি সমান সমান তুমি লিখিবা 2x plus 4y plus 7 minus এই আগফালৰটো 7x plus 3y plus 1 এটো যেটো ৰিজাল্ট দিব হেইটোই আমাৰ বিয়োগ কৰিব লাগে ৰাখি বাস তো 2x plus 4y plus 7 এবার মাইনাস কি হবে 7x এই -2 প্লাস অক মাইনাস করে দেব 3y এই -2 মাইনাস করে দেব -1 এবার সোয়া তোমালোকে আমি সদৃশ পদবোৰ একলগে কৰিব পাৰো ডাইরেক্ট কৰিলে কৰিব পাৰো এবাৰ 2x আৰু 7x -7x হলে -5x হ'ব এবাৰ 4y আৰু 3y আছে 4y plus 3y minus গতিকে plus y হ'ব 7 plus -1 গতিকে plus 6 হ'ব এইটো তার মানে আমার কি কইছে যে 2x plus 4y plus 7 এর পৰা -5x plus y plus 6 বিয়োগ কৰিলে আমি এটো 2x plus 4y plus 7 পাম তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোকে বুজি পাইছা অংকবিলাক ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰিবা আৰু মোৰ ইউটিউব চেনেল ইনষ্টিটিউটটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ